নমস্কাৰ, মই ৰক্তিম আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰক্তিম চিৰিং। বৰ্তমান কভিড-19ৰ সময়, কৰোণা ভাইৰাছৰ বতৰ, আশা কৰোঁ তাৰ মাজতে আপোনালোকে কুশলে আছে। সেই যি কি নহওক, আজি আপোনালোকক বৰ্তমানৰ দুনিয়াখনৰ পৰা অকণমান দূৰলৈ সৌৰজগতৰ ফালে লৈ যাবলৈ বিচাৰিছোঁ। গতিকে আশা কৰোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব। আমি নিজে উপলব্ধি কৰিব পাৰিছোঁ 2020 বৰ্ষটো আমাৰ কাৰণে কিমান এটা আতংকময় বছৰ। বছৰটো আৰম্ভণিৰ পৰা, বিশেষকৈ অসমত কা আন্দোলন, কৰোণা ভাইৰাছ আৰু শেহতীয়াকৈ বাঘজানৰ পৰিস্থিতি নাইবা বানপানী, কিমান এটা ভয়ানক পৰিস্থিতিয়ে বা সমস্যাই অসমৰ ৰাইজক জুৰুলা কৰি পেলাইছে, সেয়া হয়তো আমি নিজে উপলব্ধি কৰিব পাৰিছোঁ। কিন্তু যদি আমি পজিটিভলি চাবলৈ যাওঁ, তেনেহ'লে 2020 বৰ্ষটো আমাৰ কাৰণে এটা বিশেষত্বৰ বছৰ। কাৰণ এই বছৰটোত, অৰ্থাৎ 2020 চনত, আমি এটা দিন বেছিকৈয়ে পাইছোঁ অন্য বছৰৰ তুলনাত। অৰ্থাৎ 2020 চনৰ ফেব্ৰুৱাৰী মাহটো 28 দিনৰ পৰিৱৰ্তে 29 দিনীয়া হৈছে। হয়তো আপোনালোকে কেলেণ্ডাৰ বা আপোনালোকৰ মোবাইলৰ কেলেণ্ডাৰ চাব পাৰে যে 2019 বা 2018 চনত ফেব্ৰুৱাৰী মাহটো 28 দিন আছিল আৰু 2020 চনত 29 দিন হৈছে। ইয়াৰ কাৰণ হয়তো কিছুমানে জানিব আৰু কিছুমানে নাজানে। বিশেষকৈ ষ্টুডেণ্টৰ ক্ষেত্ৰত যদি আপোনাক কোনোবাই সোধে যে 2020 চনটো বা ফেব্ৰুৱাৰী মাহটো প্ৰত্যেক 4 বছৰ মূৰে মূৰে কিয় 28 দিনৰ পৰিৱৰ্তে 29 দিনীয়া হয়, হয়তো কিছুমানে নাজানিব। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, অকণো স্কিপ নকৰাকৈ চাওক, সকলো কথা গম পাব। আৰম্ভণিতে মই এটা কথা ক'ব বিচাৰোঁ, এই ভিডিঅ'টো সেইসকল ব্যক্তিলৈকেহে যিসকল ব্যক্তিয়ে নাজানে যে কিয় ফেব্ৰুৱাৰী মাহটো প্ৰত্যেক 4 বছৰ মূৰে মূৰে 28 দিনৰ পৰিৱৰ্তে 29 দিনীয়া হয়। আমি সকলোৱে জানো আমি বাস কৰা পৃথিৱীখন সৌৰজগতৰ এটা গ্ৰহ, আৰু এই গ্ৰহটো, অৰ্থাৎ পৃথিৱীখনে সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে। আৰু পৃথিৱীখনে সূৰ্যৰ চাৰিওফালে সম্পূৰ্ণ এপাক ঘূৰিবলৈ 365 দিন সময় লাগে বা প্ৰয়োজন হয়। আৰু এই 365 দিন সময়ক আমি এবছৰ বুলি হিচাপ কৰোঁ বা গণনা কৰোঁ। কিন্তু সূৰ্যৰ চাৰিওফালে পৃথিৱীখন এপাক ঘূৰিবলৈ বা এবছৰত 365 দিন থকাটো সঠিক সময় হয়নে? নিশ্চয় নহয়। সূৰ্যৰ চাৰিওফালে পৃথিৱীখন ঘূৰিবলৈ হ'লে 365 দিন 5 ঘণ্টা 48 মিনিট আৰু 45ৰ পৰা 47 ছেকেণ্ডৰ সময়ৰ প্ৰয়োজন হয়। অৰ্থাৎ পৃথিৱীখন সূৰ্যৰ চাৰিওফালে ঘূৰিবলৈ হ'লে 365 দিন আৰু প্ৰায় 6 ঘণ্টা সময় প্ৰয়োজন হয়। কিন্তু আমি আমাৰ হিচাপৰ সুবিধাৰ্থে বা গণনা কৰিবৰ সুবিধাৰ্থে সেই 6 ঘণ্টা সময় বাদ দি এবছৰত কেৱল 365 দিন বুলি হিচাপ কৰোঁ বা ধৰিলোঁ। কিন্তু সেই 6 ঘণ্টা সময়ক আমি এনেই এৰি দিব নোৱাৰোঁ। গতিকে সেই 6 ঘণ্টা সময় 4 বছৰ যোগ লগ লগাই বা যোগ কৰি প্ৰত্যেক 4 বছৰৰ সেই অন্তত বা 4 বছৰৰ শেষৰ বছৰটোত এদিন লগ লগাই 28ৰ পৰিৱৰ্তে 29 দিনীয়া কৰি দিয়া হ'ল। এতিয়া প্ৰশ্ন হয়, কেনেদৰে 6 ঘণ্টা সময় লগ লগাই বা যোগ কৰি এদিন কৰি দিয়া হ'ল? আপোনালোকে হয়তো যোগ কৰি চাব পাৰে, 6 হৈছে ঘণ্টা আৰু 4 হৈছে বছৰ, অৰ্থাৎ 4 বছৰ। সেই 6 ঘণ্টা সময় যদি 4ৰ লগত পূৰণ কৰা হয়, তেনেহ'লে হয়তো আপোনালোকে 24 পাব, আৰু সেই 24 হৈছে ঘণ্টা, অৰ্থাৎ 24 ঘণ্টা। আপুনি নিশ্চয় জানে সেই 24 ঘণ্টাই হৈছে এদিন। যিহেতু ফেব্ৰুৱাৰী মাহটো আগৰ পৰাই 28 দিন হৈ আছিল, গতিকে 4 বছৰ মূৰত যেতিয়া 6 ঘণ্টা 6 ঘণ্টাকৈ লগ লাগি এদিন হ'ল, সেই এদিনটো সেই 4 বছৰ শেষৰ বছৰটোত, বিশেষকৈ ফেব্ৰুৱাৰী মাহটোৰ 28ৰ লগত এক যোগ কৰি 29 দিনীয়া কৰি দিয়া হ'ল। আৰু এনেধৰণে যিটো বছৰত এদিন লগ লগাই বা যোগ কৰি 29 দিনীয়া কৰি দিয়া হয়, তাক লিপ ইয়েৰ বা অধিবৰ্ষ বুলি কোৱা হয়। গতিকে গম পালে আমি জানিলোঁ যে 2020 চনটো কিয় 28ৰ পৰিৱৰ্তে ফেব্ৰুৱাৰী মাহটো 29 দিনীয়া হ'ল। আপুনি নিশ্চয় কমেণ্ট কৰি কওকচোন যে আগতে বা কেতিয়া ফেব্ৰুৱাৰী মাহটো 28ৰ পৰিৱৰ্তে 29 দিনীয়া হৈছিল বা লিপ ইয়েৰ হৈছিল, কোনটো বছৰ আৰু কেতিয়া হ'ব। গতিকে সকলো কথা গম পালে, যদিহে ভিডিঅ'টো ভাল লাগিল বা কিবা বুজিব পাৰিলে, তেনেহ'লে ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।